Hey friends, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৱে ভালে আছে আজি মই অন্য এটা ভিডিঅ' লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি মই এখন বিয়া লৈ গৈ আছো তেন্তে বলক আপোনালোকে মোৰ ভিডিঅ'টো আৰম্ভণিৰ একেবাৰে সকলোকে চাই থাকিব আশা কৰিছো আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই ভাল পাব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰো দাদা আৰু মই গৈ আছো আবেলি 6:30 মান বাজিছে এনেকুৱা লাগিছে ৰাতি 9:30 মান বাজিলে ইমান আন্ধাৰ হৈ আহিছে ল'ৰাৰ বিয়া হয় পৰহি দিনাখনে কইনা আনিলে আজি ৰিচেপশ্যন আছে ল'ৰাজনৰ আব্বা আৰু মোৰ বাবা একেলগে চাকৰি কৰিছিলে আংকলজনেও ৰিটায়াৰ হৈছে এতিয়া তেওঁ কোৱাৰ্টাৰত নাথাকে আগতে আমি একেলগে কোৱাৰ্টাৰত আছিলোঁ এতিয়া তেওঁ কোৱাৰ্টাৰত নাথাকে নিজৰ ঘৰতে গ'ল ঘৰখনতে মানে তেওঁলোকৰ ঘৰতে বিয়া পাতিছে তেন্তে বলক এতিয়া গৈ থাকোঁ মোৰ বাবা যাব নোৱাৰিলে তাৰমানে অকণমান গাটো বেয়াও হৈ আছে বাবাই ক'লে তহঁত দুটাই যা নহ'লে মই নাযাওঁ দেই আমি দুটা ওলালোঁ আৰু যাব কাৰণে নগ'লেও বেয়া পাব যিহেতু একেলগে চাকৰি কৰিছে ইমান কৈছে সাতগাঁৱত হয় এয়া ফাইনালি আমি দৰাৰ ঘৰ পাই গ'লোঁ বহুত ভিৰ হৈছে মানুহ এনেকুৱা টাইমত ভিৰ হয়ে তেন্তে বলক ভিতৰলৈকে গৈ থাকোঁ বহুত ধুনীয়াকৈ সজাইছে পেণ্ডেলখন কইনাজনী চৰগাঁৱৰ পৰা আনিছে লগতে ইয়াৰ এল্লো পিন্ধাজনী দৰাৰ বায়েক হয় এয়া দৰা ইউটিউবত যাব দে এইজন হ'ল দৰাৰ বাপেক এয়া বগা পিন্ধাজন অংকুল হয় দৰাৰ বাপেক আৰু এইজন হ'ল ছাৰ স্কুলত ছাৰ হয় তেওঁ হিন্দী পঢ়াইছিলে এই মানুহজনী দেখিছিলে অংকুল হয় মানে দৰাৰ মাক হয় কইনা হাই এটা কৈ দিয়া চবে আশীৰ্বাদ কৰিব দে কইনা মোৰ ধুনীয়া এন চাই লওক ধুনীয়া হ'ল আৰু তুমি কইনা চিষ্টাৰ নহয় মানে কি ননদ হ'ব নন মোৰ বোলো যে বিয়া তেওঁ কোৱাৰ্টাৰত থাকে খাব কাৰণে
বিয়াখন ঘৰতে পাতিছে যে মানে স্কোয়াৰৰ ওপৰতে কৰিছে তেওঁলোকে চাদৰ ওপৰত খাই লওঁ আহি পালোঁ এয়া তাৰপিছত বাকী মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব দেখাই দে কৈ দিয়ক কিবা কয় যদি ক'ব কিবা কৈ দিয়ক কিবা কয় ভাল নাই খানা খালো বৰ ভাল লাগিলে এজনী বৰ ভাল ছোৱালী আপুনি আপোনালোকে এই ইউটিউব চেনেলটো চাব আমি খোৱা লোৱা কৰিলোঁ এতিয়া লাহেকৈ ঘৰলৈ যাম আৰু বাই বাই দি দিয়ক বাই বাই আহিলোঁ এইটো দৰাৰ ঘৰ কেনেকুৱা পাইছে আজি মোৰ ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব আৰু এনেকেই মোক ছাপোৰ্ট কৰি গৈ থাকিব মোৰ ভিডিঅ'বোৰ চাব ধন্যবাদ আকৌ লগ পাম নতুন নতুন ভিডিঅ' লৈ আহি